নাই নাই তেনেকুৱা একো উদ্দেশ্য নাই, যেনেকে মেইল আহিছে আমি তেনেকে হেৰি কৰিম। ডিচি নহয়, প্ৰথমতে মোৰ ছেক্ৰেটেৰিয়েট হৈছিলে, তাৰপিছত আকৌ ট্ৰেঞ্চফাৰ এটা আহিছে বুলি সেইদিনাখন মেইল আহিলে যে মোৰ এনেকে হেৰিত মেইল আহিছে, মেইলটো আছাম ডট গভ গভৰ্ণমেণ্টৰ কিবা আছিলে, বিশাল হাজৰিকা জামুগুৰি হাট জামুগুৰি মানুহজনে গোলাঘাটৰ মানুহজনক ক'ত পালে? মোৰ জামু এই গুৱাহাটী গাঁৱত চিনাকি হৈছিলে তেতিয়াহে। চিনেমা চাব যাওঁতে নাই, আপুনি টাইমছত যাওঁতে হস্পিটেলত যাওঁতে কালি আছিলে, কালি কিয় আছিলে? কালি মোৰ গা বেয়া হৈছিলে, তাকেতো বাউন্সাৰ কি কৰিবলৈ গৈছিলে আপোনাৰ? লৈছিলো এইকেইটা তাত লিখা আছিলে যে মেলত আহিছিলে এখন, কোনে দিছে ডিচি হিচাপে? স্যারটো কপা আছে তো না জানো, আইএস পাস কৰিছে নেকি? আইএস নহয়, এসিএস, এপিএস, এপিএস দিছিল, এপিএস দিছে, পাস কৰিছে, পাস কৰিছে স্যার, প্রিলিমস তো নামটো মই চাই দিম আপোনাক।